পাছত বোলে মৃত্যু দিৱস আছিলে হেন, আমিও ইমানটো গম নাপাওঁ। এতিয়া সিহঁতৰ কোৱা মতে আমি মই গম পাইছোঁগৈ যে বুৰমাটো কাই হ'ল। এতিয়া এজনীয়ে প্ৰথম হ'ল, কাই লগ পোৱাৰ লগে লগে হ'ল, হ'লেও এতিয়া এনে এতিয়া জ্বৰ নৰিয়াৰ কাট এতিয়া দিন বুলি এনেকৈ হৈছে বুলি আমি ভাবি আছিলোঁ। এতিয়া পাছত কালিহে গম পাইছোঁ বুৰমা যেনে যেনে খাইছেগৈ এইবিলাকে হৈছে। অকণ অকণ ল'ৰা ছোৱালীও হৈছে, যোনে যোনে খাইছেগৈ একেটাই চব পৰি আছে। এতিয়া তলত বোৱাৰী এজনী ছোৱালী এজনী একেবাৰে পৰি আছে, বাকীকেইটা অকণমান যেনিবা সুস্থ হৈছে, সেই দুজনীয়ে যে একেবাৰে পৰি আছে। বুৰমা খাইছিলোঁ, বুৰমা এই যোগেশ্বৰৰ তলে মৃত্যু দিৱস আছিলে, তেতিয়া বুৰমা সেইটো খালোঁ। আমি বললাম তোমালোক